গৈ আছে স্মার্ট সিটি বুলি কয় লগতে ভালে লাগিছে মই একচুয়ালি দোকান কৰো মই আজি 6 দিন হল দোকান খুলিব পৰা নাই রাজপথত মানুহ ইপাৰ হিপাৰ কৰিব লগা এটা দৃশ্য যেটো কলৰপুৰ আমি গাঁও খদি গাঁৱত আচলতে এই দৃশ্য দেখা পোৱা যায় কিন্তু বৰ্তমান আজিৰ দিনটোত ক'ব লাগিব যিখন উন্নয়নমূলক চৰকাৰ যিখন চৰকাৰে প্ৰতিটো ক্ষেত্ৰতে তেওঁলোকে উন্নয়নৰ যি ঢাকঢোল বজাই আছে আজি সেই ঢাকঢোল কিন্তু এই কৃত্ৰিম বানে আচলতে ম্লান কৰিছে গুৱাহাটী মহানগৰ মই মোৰ লগত সতীৰ্থ ভিডিঅ' জাৰ্নেলিষ্ট পলাশ আছে পলাশক দেখাবলৈ মোৰ ৰাজপথ মই মোৰ ৰাজপথটো যিটো গণেশগুৰি খানাপাৰা ৰোড যিটো মোৰ ৰাজপথ এটা মূল ৰাজপথ আৰু তাৰ 5 মিটাৰ দূৰত্ব নহয় আচলতে 5 মিটাৰ দূৰত্বত এই ধৰণে এতিয়া কলৰবোৰ চলাবলগীয়া হৈছে আৰু এই যি পথছোৱা কথা কৈছোঁ ৰুক্মিণী গাঁৱৰ ভিতৰে যি পথছোৱা গৈছে এফালে যদি বেলতলাত ওলাব পাৰে বেলতলা সংযোগী আৰু এফালে জে এন আৰ চি মেডিকেল হৈ দিছপুৰত ওলাব পাৰি আৰু এই পথছোৱাৰী দৈনিক হাজাৰ হাজাৰ আচলতে ল'ৰা ছোৱালী শিশু আৰু মানে যিসকল ছাত্ৰ ছাত্ৰী কৰ্মচাৰী চৰকাৰী কাৰ্যালয় বা বেচৰকাৰী কাৰ্যালয় যিসকল কৰ্মৰত যিসকল লোক অহা যোৱা কৰে কিন্তু আজিৰ দিনটোত যদি এই পথছোৱাৰ এই যি কৃত্ৰিম বানী আমি দেখুৱাই আছোঁ এই বানৰ ফলত কিন্তু লোকসকল অহা যোৱাৰ ক্ষেত্ৰত যথেষ্ট অসুবিধা হৈছে যাৰ বাবে এজন ব্যক্তি আচলতে ব্যক্তিৰ যি প্ৰচেষ্টা আৰু সেই ব্যক্তিগৰাকী প্ৰচেষ্টাতে এইখন কলৰভূ প্ৰস্তুত হৈছে আৰু তাৰ পাছত এই কলৰভূৰে তেওঁলোকে যিসকল এই পথেৰে অহা যোৱা কৰা লোকসকল তেওঁলোকক অনা নিয়া কৰিছে মই আপোনাৰ ওচৰলৈ আহিছোঁ যিহেতু 13 তাৰিখৰ পৰা আপোনালোকে কলৰভূৰ আচলতে এই ধৰণে যিসকল লোক আছে স্থানীয় লোক আছে এই লোকক অনা নিয়া কৰি আছে আজিৰ দিনটোত কি ক'ব এই মুহূৰ্তত প্ৰথমতে ক'ম যে যিটো চৰকাৰৰ যিটো প্ৰতিশ্ৰুতি আছিলে মানে বানমুক্ত কৃত্ৰিম বানমুক্ত গুৱাহাটীৰ প্ৰতিশ্ৰুতি সেইটো কৃত্ৰিম বানপানীতে উবুৰি উটি গুচি গ'ল তো বাকী ক'বলৈ বুলি ক'বলৈ ইয়াত বহুত অসুবিধাৰ সন্মুখীন হৈছে সকলো ৰাইজ কলৰ ভুলেৰে পাৰ কৰাই আছোঁ যিখিনি পাৰিছোঁ সহায় কৰিছোঁ ওলাই আহি পিনে এওঁলোকে আমি মিলিজুলি আৰু আচলতে আমি এখন মেট্ৰ' চিটি স্মাৰ্ট চিটি মেট্ৰ' চিটি বুলি কোৱা যায় তাত গুৱাহাটীত বসবাস কৰিছোঁ এইটো গুৱাহাটীত বসবাস কৰি থকা নাই আমি কিয় কাৰণে আপোনাৰ চব কৃত্ৰিম বানপানী যিবোৰ পানী আহে সেইবোৰ লেতেৰা পানী এতিয়া বান হৈছে বহুত জেগাত সেইটো বৰষুণৰ পানী নদীৰ পানী সেইটো যিটো উঠি উঠি গুচি যায় চাফা পানী হয় তাত মানুহে বেয়া নাপাব ইমানখিনিও কিন্তু মহানগৰীত থাকি আৰু আজি 7-8 বছৰৰ এটা প্ৰব্লেম এই প্ৰব্লেমটো আজিৰ প্ৰব্লেম নহয় এইটো 7-8 বছৰৰ পৰা ভুগি আছোঁ আৰু প্ৰত্যেকবাৰে প্ৰতিশ্ৰুতি দিয়ে যে আমি এইটো কৃত্ৰিম বানপানীটো সমস্যাৰ সমাধান কৰিম কিন্তু আজিলৈকে সমস্যাৰ সমাধান হোৱা নাই তো লগতে এইবাৰো কৈছে এইবাৰো তেওঁলোকৰ প্ৰতিশ্ৰুতি আছিল যে বানমুক্ত মানে কৃত্ৰিম বানমুক্ত এখন গুৱাহাটীৰ কথা কৈছিল তো এইবোৰ চব ম্লান পৰি গ'লে কৃত্ৰিম বানপানীৰ লগতে আৰু মই যিখিনি ওপৰৰ যিখিনি মহলৰ যিখিনি জি এম ডি এ মিনিষ্টাৰ বা যিখিনি জি এম চি মিনিষ্টাৰ আছে বা যিখিনি কাউঞ্চিলাৰ হওক বা এইখিনি আছে এওঁলোকক এটা আহ্বান তেওঁলোকে যদি কামটো কৰিব লাগে ফ্লাড কণ্ট্ৰল ডিপাৰ্টমেণ্টক দি দিব লাগে কিয় কাৰণে এইটো ফ্লাড কণ্ট্ৰলত আহি গ'ল এতিয়া আৰু জি এম চিত থাকি দিয়া নাই কাৰণ তেওঁলোকে পাৰা নাই নোৱাৰিলেতো বেলেগ এটা ডিপাৰ্টমেণ্টত দি দিব লাগে কিন্তু মোৰ এটা এজন মানুহৰ ওপৰত বিশ্বাস আছে যিহেতু তেওঁ মুখ্যমন্ত্ৰী বনিছে কাৰণ তেওঁ কামো নকৰা নহয় তেওঁ কাম কৰিছে ডক্টৰ হিমন্ত বিশ্ব শৰ্মা দা তো তেখেত যিহেতু গুৱাহাটীৰ এজন লোকেল বাসিন্দা অৰিজিনেলি তো তেওঁক আমি সৰুৰ পৰা দেখিছোঁ আৰু তেওঁ যথেষ্ট কামো কৰিছে আৰু কৰ্মী মানুহ বুলি জানো তো তেওঁলৈ এটা আহ্বান থাকিল যে তেওঁ পাৰ্মানেণ্ট যিটো কাম হ'ব এইটো যদি দুবছৰ লাগে কিন্তু এই সদ্যহতে যিটো মানে ৰিলিফ দিব লাগে এতিয়া আমি লাষ্ট 5 দিনৰ পৰা পানীটো ওলাই যোৱা নাই তো এইটো ওলাই যোৱাৰ ক্ষেত্ৰত যিবিলাক ছুপাৰ চাকাৰ আনিছে বা আপোনাৰ পাম্প আনিছে অত্যাধুনিক বস্তু এইবোৰ কিবা এটা কৰি পিনে পানীটো ডাইভাৰ্ট কৰি পিনে সিটো ভাৱ বেলেগত লৈ যাব লাগে এইটো মোৰ আহ্বান থাকিল আৰু লগতে জনাওঁ যে ইয়াতে ফুটপাথটো ভালকৈ ইয়াতে বহুতে অলপ নিজৰো ভুল আছে কিছুমান মানুহৰ যোনে ফুটপাথটো ভাঙি পিনে তলত গাৰ্বেজ কৰি দিছে ইয়াতে এখন হোটেল এখন আছে তো অলপ আগত গৈ পিনে তেওঁ ভাঙি পিনে তেনেকৈ কামটো কৰিছে বস্তু উঠাই লৈ যোৱা নাই সেইটো আমি অটম ক্ৰকাছ বুলি ইয়াতে ক্ৰকাছ এইখন আপুনি গৈয়ে পাব তাতে এইটো তেওঁ শ্লেপখন ভাঙি পিনে শ্লেপখন ডাউন কৰি দিয়ে তাৰ প্ৰমাণ পাই গৈছে সেইদিনা কাউঞ্চিলাৰে চাই গৈছে যোৱাকালি আহি পিনে চ' এই বস্তুবোৰ ভালকৈ ষ্ট্ৰিক্টলি কিবা এটা ব্যৱস্থা কৰিব লাগে যাতে সেইবোৰ যাতে কৰিব নোৱাৰে আৰু মই এইটোৱে মোৰ অনুৰোধ থাকিল যে আমাক যিহেতু এই কলৰভূ আপুনি চলাই আছে কলৰভূ আগতে ক'ৰবাত চলাইছিলে নেকি মই গাঁৱত চলাইছিলোঁ আগতে সৰু কোন জেগাত মোৰ ঘৰ মঙলদৈ কলা গাঁও হয় কিন্তু আজি গুৱাহাটী মহানগৰ ৰাজপথত কলৰভূ চলাব লগা হৈছে কেনেকুৱা লাগিছে ভালে লাগিছে আমাৰ এখন মেট্ৰ' চিটি হ'বলৈ গৈ আছে স্মাৰ্ট চিটি বুলি কয় লগতে ভালে লাগিছে মই একচুৱেলি দোকান কৰোঁ মই আজি 6 দিন হ'ল দোকান খুলিব পৰা নাই মই ৰুমত ভাত বনাই খাব পৰা নাই কি দোকান মই চব্জি বিক্ৰী কৰোঁ এই মনসা মন্দিৰৰ আগত হয় চব্জি দোকান বন্ধ কৰি এতিয়া মানুহ অনা নিয়া কৰি আছে অনা মানুহ অনা নিয়া মানে কোনোবা যদি আহিব বিচাৰে আৰু মই পইচা লোৱা নাই না এই ভেলত ভেল বুলি কওঁ মই আমাৰ গাঁৱলীয়া ভাষাত ভেল কওঁ এনেই ভোৰ কয় কিছুমানে কলৰ ভোৰ মই ভাড়াঘৰত থাকে ভাড়াঘৰতে থাকোঁ হয়
নিশ্চিতভাৱে এগৰাকী মঙ্গলদৈ যুৱক আৰু তেওঁ আহি গুৱাহাটী মহানগৰত তেওঁ এখন সবজি ব্যৱসায় প্ৰতিষ্ঠান দি তেওঁ এই ধৰণে সবজি ব্যৱসায় কৰি আছিল আৰু ভাড়া ঘৰত থাকি তেওঁ যেতিয়া সবজি ব্যৱসায় কৰিছিল কিন্তু আজি ছদিন ধৰি তেওঁ ব্যৱসায়ৰ এই কামত আচলতে নিয়োজিত হৈছে যে এখন কলৰ ভূৰ বনাইছে আৰু কলৰ ভূৰে এই পথেৰে যিসকল লোক আহিব বিচাৰে এই লোকসকলক অনা নিয়া কৰি আছে কিন্তু এই মুহূৰ্তত ডাঙৰ কথা হৈ পৰিছে যে যিখন চৰকাৰে বারে বারে প্ৰতিশ্ৰুতি দি আহিছে যে কৃত্রিম বানমুক্ত কৰিব কোটি কোটি টকা দি তেওঁলোকে সুপাৰ চাৰ্কাৰ ক্ৰয় কৰিছে ৰবট ক্ৰয় কৰিছে কিন্তু আজিৰ দিনটো জগৰ যিসমূহ নলা নৰ্দমা পৰিষ্কাৰ নকৰাৰ বাবে যে এনে ধৰণৰ দুৰ্ভোগ ভুগিব লগা হৈছে আৰু ইতিমধ্যে এটা অভিযোগ উত্থাপন কৰিছে যে একাংশ ব্যৱসায় প্ৰতিষ্ঠান হোটেলে হওক লাগিলে সেয়া অন্য ব্যৱসায় প্ৰতিষ্ঠানেই হওক এই ব্যৱসায় প্ৰতিষ্ঠানসমূহে কিন্তু তেওঁলোকে যিসমূহ প্ৰতিষ্ঠানে তেওঁলোকৰ সন্মুখৰ যিসমূহ নলা নৰ্দমা আছে এই নলা নৰ্দমাসমূহ কিন্তু দখল কৰাৰ দৰে তেওঁলোকে দখল কৰিছে তাৰ পাছত তেওঁলোকৰ ব্যৱসায় প্ৰতিষ্ঠান ওলোৱা সম্পূৰ্ণ গেলা আৱৰ্জনাবোৰ তেওঁলোকে সেই ড্ৰেইনত পেলাই কিন্তু এই ধৰণে নলাসমূহ বন্ধ কৰি ফলৰ ফলতে এনেধৰণে কৃত্ৰিম বানত বুৰ যাবলগীয়া হৈছে মহানগৰবাসী।